কিচেন অফ অংকিতা চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি বনাব লৈছোঁ ৰোল, আৰু তাৰ কাৰণে মই এক কাপ আটা লৈছোঁ আৰু অকণমান নিমখ দি এইখিনি ভালকৈ সানি ল'ম। আৰু ইয়াত পানী মই জোখমতে দি লৈছোঁ আৰু এইখিনি সানি হৈ গৈছে। আৰু এইখিনি প্ৰায় আধা ঘণ্টামানৰ কাৰণে এনেদৰে ঢাকি ৰাখিম। আৰু এটা বাতি লৈছোঁ আৰু তাতে মই দুটা এগ ধুনীয়াকৈ ভাঙি ল'ম। আৰু ইয়াতে দিম মই এতিয়া সোৱাদ অনুসৰি নিমখ। নিমখখিনি দি ভালকৈ মই লৰাই লৈছোঁ। আৰু এটা জলকীয়া মই কাটি ৰাখিছোঁ আৰু জলকীয়াটো মই ইয়াত দি দিছোঁ। আৰু জলকীয়াটো দি এইখিনি ভালকৈ মই লৰাই লৈছোঁ। আৰু এতিয়া মই সানি ৰখা এটা লাডু এটা বেলি লৈছোঁ। আৰু এতিয়া আমাৰ ৰুটিখনো বেলা হৈ গৈছে। আৰু এইফালে টেৱাখন পাতি লৈ এইখন ভালকৈ সেকি ল'ম। আৰু ইয়াতে মই অকণমান ঘি দিছোঁ। আৰু যিসকলে ঘি নাখায় তেওঁলোকে হয়তো ৰিফাইন দিব পাৰে, আৰু নিদিলেও হ'ব। মই এনেদৰে লগাই লৈছোঁ আৰু দুইফালৰ পৰা মই এতিয়া ঘিখিনি লগাই ভালকৈ সেকি ল'ম। আৰু এইখন ৰুটিখন সেকাৰ পিছতে মই টেৱাতে আকৌ অকণমান ঘি দিছোঁ। আপোনালোকে লাগিলে ৰিফাইনলৈ ব্যৱহাৰ কৰিব পাৰে। আৰু ইয়াতে মই ফেটি ৰখা এক দুটা দি দিছোঁ। এতিয়া ইয়াৰ ওপৰতে মই ৰুটিখন দি দিছোঁ। দি পেলাই এনেদৰে লৰাই লৈছোঁ। আৰু এতিয়া মই পিঠাখন উল্টা কৰি দিম। আৰু এইফালে টেৱাখনত লাগি থকা ঘিখিনি এইফালেও ভালকৈ অকণমান লগাই ল'ম। এতিয়া মই প্লেট এখনলৈ এইখিনি নমাই লৈছোঁ। আৰু এইখিনিত এতিয়া মই দিম, সৰু সৰুকৈ কাটি ৰাখিছোঁ কেপচিকাম, সেয়া দিছোঁ। আৰু যিসকলে কেপচিকাম খাই বেয়া পায় সেওঁলোকে নিদিলেও হ'ব। আৰু ইয়াতে মই মিহিকৈ বন্ধাকবি কাটি ৰাখিছোঁ, সেয়া দিছোঁ। আৰু মই সৰু সৰুকৈ গাজৰ কাটি ৰাখিছোঁ, গাজৰো দিছোঁ। আৰু ইয়াতে মই সৰুকৈ কাটি ৰখা পিঁয়াজ দিম। পিঁয়াজ দিছোঁ। আৰু এতিয়া মই এইখিনি ৰোল কৰি ল'ম। আৰু যিসকলে এনেদৰে বনাই খোৱা নাই খাই চাব। আৰু আজিৰ ভিডিঅ'টো যদি ভাল পাইছে তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ভিডিঅ'টোত লাইক কৰিব। আৰু এনেকৈয়ে অতি সহজে ঘৰতে এগ ৰোল বনাই খাব পাৰি। আৰু আজিৰ ভিডিঅ'টো আপোনালোকে শেষলৈকে চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ। আকৌ লগ পাম নতুন এটা ৰেচিপিৰ সৈতে। তেতিয়াহ'লে আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ।